নমস্কাৰ বন্ধুসকল, মই আজি আপোনালোকক মোৰ কুকুৰা ফাৰ্মখন দেখাবলৈ গৈ আছোঁ। এইটো মোৰ ডাঙৰ কুকুৰা থোৱাখিনি, মানে যিখিনি ব্ৰিডিঙৰ কাৰণে ৰাখিছোঁ, কণী পাৰিবৰ কাৰণে ৰখা হৈছে। ইয়াতে ভাল ভাল চাই আপোনাৰ 15জনীমান ৰাখি দিছোঁ, মতা দুটা লগত। একবেলা বান্ধি দিয়া হয় আৰু তাৰপিছত একবেলা খুলি দিওঁ, কাৰণ কেলৈ ওচৰতে জংঘল আছে, তো কিছুমান বাহিৰৰ বস্তু আহি মেলি খাই দিয়ে, হেপা চেপা ওলায়। ইয়াতে কণী পাৰিছে, বৰ্তমান এতিয়ালৈকে 4টা কণীহে দেখিছোঁ খুঙত। খুঙটো এনেকৈ টিঙেৰে বান্ধি দিছোঁ। এনেই খুং বেলেগ বাঁহেৰে বনায়ো দিব পৰা যায়, কিন্তু বাঁহে বনালে কি হয়, আপোনাৰ আমাৰ কুকুৰা প্ৰথমতে কুকুৰাকেইজনে কি কৰিছিলে, এই তাতে যেতিয়া কণী পাৰে কণীটো খাই পেলাইছিলে, সেইকাৰণে অলপ দকৈ টিং দিলোঁ। টিং দিয়াৰ পিছত তাতে যেতিয়া মুখ ঠোঁটটো সোমাব নোৱাৰি কিনে মানে বাচিছে আৰু কণীকেইটা, এতিয়া সেই তেনেকৈয়ে কৰি আছোঁ। ধানেই দিওঁ, বেলেগ একো দানা ইউজ কৰা নাই, খালি ধান, নিজৰ ঘৰৰ ধান। অঁ, ইয়াত এটা পাৰিছে, এটা টোটেল 5টা পাৰিছে বৰ্তমানলৈকে। এই ওপৰতো আছে কুকুৰা, ওপৰত ব্ৰিডিঙৰ কাৰণে ৰাখোঁ, ব্ৰিডিঙৰ কাৰণে ৰাখোঁ। প্ৰথম সৰু সৰু পোৱালিখিনি পোৱালি অৱস্থাত আনি এনেকৈ চাং দি দিয়া হৈছে, চাং বনাই দিয়া হৈছে যাতে চাঙত থাকি মেলি ইয়াতে থাকে। তলত তলত হাঁহ ৰাখি দিয়া হয়, গধূলি হোৱাৰ লগে লগে হাঁহবিলাক ৰাখোঁ, তলত হাঁহ থাকে, ওপৰত গৈ কিনি কুকুৰাবিলাক উঠি দিয়ে, কুকুৰাখিনি ওপৰত থাকে। সিহঁতক খাবৰ কাৰণে পানী দিয়া হয়, পানী দিব লাগিবই, পানী মানে পানী আপোনাৰ ড্ৰিংকাৰত দি দিছোঁ মই, ড্ৰিংকাৰ এনেকৈ টিঙে বনাই লৈছোঁ কম খৰচতে। ইয়াৰ পৰাই যিবিলাক কণী পাৰে সেই কণীবিলাক কুকুৰা আৰু ইনকিউবেটৰত উমনি দি মেলি হেচিং কৰি তাৰে পোৱালি পোৱালি উলিয়াই নিজে পোৱালিবিলাক ডাঙৰ কৰি পোৱালি বিকে, মাংসৰ কাৰণে বিকা হয় আৰু লগতে কণীও বিক্ৰী কৰা হয়, কণীও বিকো বিক্ৰী কৰোঁ। এইটো মোৰ পোৱালি থোৱা মানে যিখিনি মাংসৰ কাৰণে কুকুৰা ৰখা হয় ইয়াতে, ইয়াত বৰ্তমান 50টামান আছে পোৱালি, 50টা নাই 45টা 47টামান আছে নেকি, 3টামান খোৱা হ'ল ইয়াৰ পৰা। তাৰে বৰ্তমান আধা কেজি হৈছে, 500 গ্ৰাম 700 গ্ৰাম এনেকুৱা হৈছে আৰু কুকুৰা পোৱালিবিলাক। তো ইহঁতক মই কি কৰোঁ, প্ৰথম ৰাতিপুৱা সময় দানা দিওঁ, মানে ষ্টাৰ্টাৰ দানাটো দিওঁ ব্ৰইলাৰ। ষ্টাৰ্টাৰ দানা দিয়াৰ পিছতেই আপোনাৰ লগত ড্ৰিংকাৰ আছে, ড্ৰিংকাৰ দিওঁ। তো 3টা এনেকৈ বা খিদাৰ ৰাখি দিয়া হৈছে যাতে কষ্ট নাপায় খাওঁতে ইটো সেইটো। তো সেইকাৰণে ইয়াতে চাং দি দিয়া হৈছে, এই কাঠৰ এনেকৈ তাতে উঠি মেলি থাকে। আৰু মই ইহঁতক একবাৰে মানে ষ্টাৰ্টাৰ দানা দিয়া হয়, তাৰপিছত মেলি দিয়া যায়। মেলি দিয়াৰ পিছত নিজেই চৰি মেলি যিবিলাক খায় আৰু ঘাঁহ খায় বা পোক পৰুৱা কিবা কিবি খায়, লগতে ধান চান দিওঁ, চাউল ধান এইবিলাক, সেই তেনেকৈয়ে হেৰি হৈছে। এতিয়া বৰ্তমান এইখিনি তিনিমাহ হওঁ অৱস্থা হৈছে, কিন্তু বেছি ৱেইট লোৱা নাই, 500 গ্ৰাম 600 গ্ৰাম, কিছুমানটো সৰু সৰুৱে হৈ আছে। কিন্তু এটাই কথা, মানে লোকেল একদম পিয়'ৰ লোকেল হয় আৰু, মোৰ নিজৰ ঘৰত মানে কণী পৰা হেচিং কৰি মই দিয়া নহয়, নিজৰ ঘৰৰ ব্ৰিডাৰৰ পৰা। তো কোনো মানে ইয়াত চালানী বা সোণালী বা তেনেকুৱা কোনো ধৰণৰ নহয়, পিয়'ৰ লোকেল। তো সেই পোৱালিখিনি আৰু ধৰক আপোনাৰ একমাহৰ পিছত বিকিব পৰা, একমাহ নালাগে আৰু, 25-20 দিনৰ পিছত বিকিব পৰা হ'ব আৰু, 700 গ্ৰাম 800 গ্ৰাম যেতিয়া গড়ে হৈ যাব এভাৰেজ, তেতিয়া গোটেইখিনি বিক্ৰী কৰি দিয়া হ'ব। তাৰে ভাল ভাল চাই ব্ৰিডিঙৰ কাৰণে 5জনীমান ৰাখি দিব লাগিব, তাৰ বাকীখিনি বিকি দিয়া হ'ব, বিক্ৰী কৰিব লাগিব। বিক্ৰী বৰ্তমান ইয়াত 400 টকা কেজিকৈ পাই আছোঁ, যদিও এতিয়া ঘৰৰ পৰা লৈ যায় মানে ঘৰ গাঁৱৰে কাষ্টমাৰে,
খাবর কারণে। কিন্তু যদি ব্যাপারীক দিয়া যায়, ব্যাপারী কিমান দিয়ে এটা বর্তমান লৈকে তো যোৱা বছর যোৱা সরি যোৱাবার দিওঁতে তো 350 দিছিল, এবার কিমান দিয়েবা? এই জায়গাটোত মই টোটেল পুরা 100 কুকুৰা পুহিব কারণে রাখা হৈছিল। তো বর্তমান মানে নিজৰ ঘৰ হেচিং কৰোঁতে পোৱালিবিলাক কণীবিলাক বেয়া হল, সেই মানে মোৰ কণীখিনি কি হল অলপ হেচিং কৰোঁতে ইয়াতে এই গঁৰালটো যিটো হয় মই 100 কুকুৰা পোৱালিৰ কাৰণে বনাইছিলোঁ, কুকুৰাৰ কাৰণে 100 কুকুৰা ৰাখিব পাৰি ইয়াতে 100 স্কোৱাৰ ফুট হয়, কাৰণে গোটেই যদি দিনে ৰাতিয়ে বান্ধি থৈ দিয়া যায় তেতিয়াহ'লে 100 স্কোৱাৰ ফুটত 100টা কুকুৰা পোৱালিৰ কাৰণে অসুবিধা হয়, 100 কুকুৰাৰ কাৰণে, মুৰ্গীৰ কাৰণে, লোকেল মুৰ্গী। কিন্তু মানে কি হ'ল, মই মেলি দিওঁ আপোনাৰ 11টা 12টা বজাত মেলি দিওঁ, মেলি দিয়া যায় তাৰপিছৰ পৰা, সেইটো কাৰণে অসুবিধা নহয় কোনো, 100 নালাগে 150 ভৰাই দিলেও একো অসুবিধা নহয়। কিন্তু কথাটো হ'ল কি, মই ইয়াত নিজেই হেচিং কৰোঁ যেতিয়া নিজৰ ঘৰতে, তো কণী বেয়া হ'ল যোৱাবাৰ ইনকুবেটৰত, অলপ কাৰেণ্টৰ ইলেক্ট্ৰিচিটিটো পূৰা নাছিলে, তো ইনভাৰ্টাৰো আছে, ইনভাৰ্টাৰটো আপোনাৰ শেষ হৈ গ'ল, 2-3 দিনলৈকে কাৰেণ্ট নাছিলে, তো সেইকাৰণে সেই কণীখিনি অলপ বেয়া হ'ল। তাৰে 55টা পোৱালিবিলাক আছিলে, 55 পোৱালিৰ ভিতৰত আপোনাৰ 5টামান মৰিলে, তাৰে 3টামান খোৱা হ'ল এতিয়ালৈকে, সেই খাই মেলি এতিয়া বৰ্তমান 47টামান আছে, আৰু এইখিনি নতুনকৈ পোৱালি ওলাই আছে, মই আপোনাক দেখুৱাই আছোঁ, এইখিনি পোৱালি ওলাইছে, এইখিনি হ'ল আপোনাৰ 15 দিনীয়া পোৱালি, 15 ডেইজ হৈছে, ইয়াতে সেই তাৰ ইয়াৰ ওপৰত আছে 15টামান পোৱালি আছে ওপৰত, তলতো ৰাখিছোঁ, তলৰখিনি 15 দিনমানৰ ডাঙৰ হয়, ইয়াতো আছে 15টামান পোৱালি, তো সেই 30টামান পোৱালি, সেই কণীবিলাক বেয়া হ'ল বুলি কৈছিলোঁ, হ'লেতো মই 100টা কণীয়ে দিছিলোঁ উমনি, তো 100টাৰ ভিতৰত তাৰমানে ইয়াৰ এইবাৰ 30টা পোৱালি আছে, 100টা অলপ কণীবিলাক বেয়া হ'ল, সেইখিনি আৰু বাকী সেই ডাঙৰ পোৱালিখিনি বিকাৰ পিছতে এইখিনি তালৈ নিয়া হ'ব, তাৰপিছত আকৌ হেচিং কৰিম, হেচিং কৰি আকৌ যেতিয়া জন্ম হ'ব বৰ্তম তলৰ ব্ৰুডিঙৰ কাৰণে ইয়াত ৰাখি দিয়া হ'ব, ইয়াত লাইটৰ ব্যৱস্থা আছে, লাইটটো ৰাখি দিওঁ, এতিয়া গৰম দিনৰ কাৰণে ইমান লাইটৰ সুবিধা লাইটৰ দৰকাৰ নাই, এনেই গৰম পৰিছে, কিন্তু ঠাণ্ডা দিনৰ কাৰণে লাইটটো বেছি লাগে, চাৰিওফালে বতাহ সোমাব নোৱাৰাৰ কাৰণে এনেকৈ পলিথিন বা কাপোৰে ঢাকি দিয়া যায়। এইখনেই মোৰ ফাৰ্মখন আৰু, কুকুৰা ফাৰ্ম সৰু সুৰাকৈ চাওঁ, অহা বছৰকৈ কিমান ডাঙৰ কৰিবৰ কাৰণে অলপ চেষ্টা কৰিম, এই কণীকেইটা লৈ যাওঁ আৰু এতিয়া ইয়াত 5টা কণী পাৰিলে যেতিয়া, আকৌ নহ'লে ইয়াত ৰাখি দিলে আকৌ আকৌ ভাঙিব কুকুৰাবিলাকে জঁপিয়াই মেলি, এই ভঙাতকৈ লৈ যোৱাই ভাল, চব লোকেল কণী, পিয়'ৰ লোকেল, কোনো ভেজাল নাই ইয়াত। লগতে এইফালে ছাইডত এই হাঁহ পোৱালিখিনি ৰাখি দিয়া হৈছে আৰু, হাঁহখিনি, হাঁহৰ কাৰণে সেই সৰু পুখুৰীটো, এইটোৱে মোৰ কুকুৰা গঁৰালটো। আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব, আৰু লগতে ছাবস্ক্রাইব, যদি বৰ্তমানলৈকে ছাবস্ক্রাইব যদি কৰা নাই ছাবস্ক্রাইব কৰি দিব, ভৱিষ্যতলৈ ইয়াতকৈ অলপ ভাল ভাল মানে ভিডিঅ' বনাই আপোনালোকৰ সুবিধাৰ কাৰণে মই দিম বুলি দিবলৈ আশা ৰাখিলোঁ, ধন্যবাদ।